নমস্কাৰ মই দেবাশিস বৰ্মনে পুনৰ আপোনালোকক আমাৰ এই চেনেলটোলৈ স্বাগতম জনাইছো। এই চেনেলটোৰ জৰিয়তে আমি DIY অৰ্থাৎ ডু ইট ইউৰছেল্ফ বস্তু কিছুমান বনাবলৈ শিকাও, যিবোৰ আপোনালোকে ঘৰত বহিয়ে বনাবলৈ পাৰে। আজি আমি বনাবলৈ গৈ আছো এটা DIY ইলেক্ট্ৰ-স্পিনাৰ, যিটো সঁচাকৈ এটা ফান প্ৰজেক্ট হ'বলৈ গৈ আছে। গতিকে পলম নকৰি বনাবলৈ চেষ্টা কৰো আহকচোন। প্ৰথমতে কাৰ্ডবৰ্ডৰ সৰু টুকুৰা এটা ল'ব। টুকুৰাটো ত্ৰিভুজ এটা আঁকি লৈ কেঁচিৰ সহায়ত ভালদৰে কাটি ল'ব। মটৰ এটা ল'ব, লগতে দুটা ৰঙৰ তাঁৰ দুটুকুৰা ল'ব। মটৰটোৰ পজিটিভ টাৰ্মিনেলত ৰঙা আৰু নিগেটিভ টাৰ্মিনেলত কলা ৰঙৰ তাঁৰ দুডাল লগাই ল'ব। একেদৰে তিনিটা মটৰ সাজু কৰি ল'ব। ডাবল সাইডেড টেপ ল'ব আৰু পূৰ্বতে কাটি থৈ দিয়া ত্ৰিভুজ আকাৰৰ কাৰ্ডবৰ্ডত তিনি টুকুৰা লগাই ল'ব। এতিয়া মটৰ তিনিটা ডাবল সাইডেড টেপৰ ওপৰত ভালকৈ লগাই ল'ব। যিকোনো খালী বটলৰ সাফৰ এটা লৈ সাফৰটোৰ মাজ ভাগত ফুটাই ল'ব। একেদৰে তিনিটা সাফৰ ল'ব। সাফৰকেইটা মটৰৰ চাপডালত হট গ্লুৰ সহায়ত লগাই ল'ব। ডাবল সাইডেড টেপৰ সহায়ত বেটাৰী এটা লগাই ল'ব। এতিয়া ৰঙা তাঁৰ কেইডাল একেলগে মেৰিয়াই ল'ব। একেদৰে কলা তাঁৰ কেইডালো একেলগে মেৰিয়াই ল'ব। বেটাৰী ক্লিপাৰ এটা ল'ব আৰু মই দেখুওৱাৰ দৰে সংযোগ কৰি ল'ব। বেটাৰীটো ক্লিপাৰৰ লগত সংযোগ কৰি ল'ব। আপোনাৰ ইলেক্ট্ৰ-স্পিনাৰ ঘূৰিবলৈ সাজু হৈ উঠিছে। আপোনালোকে যদি আমাৰ এই ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে ছাবস্ক্ৰাইব বাটনটো টিপি বেল আইকনটো দবাই দিব। ধন্যবাদ।